ডিগবৈ বন সংমণ্ডলৰ অধীনৰ লেখাপানী আঞ্চলিক বন বিভাগে যোৱা নিশা তিনিখনকৈ অবৈধ পাঞ্জাৱ অধিকাৰী জব্দ কৰে। অৰুণাচলৰ পৰা অহা এ পি 260D 4236 আৰু ইউ পি 14F 3201 নম্বৰৰ দুখন ভেনিয়াৰ ভৰ্তি আৰু এ এছ 23CC 0439 নম্বৰৰ এখন কাঠ ভৰ্তি গাড়ী জব্দ কৰি বন বিভাগৰ সমীপত ৰাখি থয়। পুৱা সাংবাদিকসকলে বিষয়টো গম পাই বন বিভাগৰ কাৰ্যালয়ত আহি উপস্থিত হয়। তথ্য জানিব বিচৰাত কোনো এজন সঠিক তথ্য দিব নোৱাৰিলে। ইয়াৰ উপৰিও সাংবাদিকৰ দলটো প্ৰায় 12 মান বজালৈ ৰৈ থাকিও বন বিষয়াগৰাকী কাৰ্যালয়লৈ নহাত সাক্ষাৎ নকৰাকৈ উভতি যাব লগা হয়। বন বিষয়াগৰাকীয়ে সাংবাদিকসকলৰ আগত কোনো ধৰণৰ ভাষ্য প্ৰদান নকৰো বুলিয়ে কাৰ্যালয়লৈ নহাৰ কথা বিশেষ সূত্ৰে জানিব পৰা গৈছে। তাৎপৰ্যপূৰ্ণ কথাটো হৈছে যে সাংবাদিকসকল উভতি যোৱাৰ পাছতেই গাড়ীকেইখন বন বিভাগে ৰহস্যজনকভাৱে মুকলি কৰি দিয়ে বুলি জানিব পৰা গৈছে। ইয়াৰ উপৰিও যদি গাড়ীকেইখন জব্দ কৰাৰ সময়ত বৈধ নথি পত্ৰ আছিলেই তেন্তে সেই সময়তে মুকলি কৰি নিদি উৰে নিশা গাড়ীকেইখন ৰাখি থৈ দুপৰীয়া ৰহস্যজনকভাৱে মুকলি কৰি দিয়াৰ অন্তৰালত কি কাৰণ থাকিব পাৰে সেয়াহে লক্ষণীয় বিষয় হিচাপে পৰিগণিত হৈছে।